Hello students, today we will do activity 17 and 18 from lesson 8, the bundle of sticks. Activity 17, group work. Group mane dol, work mane kam, mane doliyo kam, group work. Write your name and what you want to be in circle number 1. Write your name, tumar naam tu likha and what you want to be. Aru tumi ki hobole bisora in circle number 1, circle number 1 ot likhiba lage. এইটো হৈছে এটা চাৰ্কেল, চাৰ্কেল নাম্বাৰ ওৱান। গ্ৰীণ কালাৰটো হৈছে চাৰ্কেল নাম্বাৰ টু আৰু য়েল্ল' কালাৰটো হৈছে চাৰ্কেল নাম্বাৰ থ্ৰী। তো ইয়াতে তোমালোকক কি কৈছে, তোমালোকৰ নেম লিখিব লাগে আৰু তুমি ডাঙৰ হৈ পেলাই কি হ'ব বিচৰা সেইটো লিখিব লাগে এই চাৰ্কেলৰ ভিতৰত। নেক্সট দিছে আস্ক ফ'ৰ অফ ইয়'ৰ ফ্ৰেণ্ডছ হোৱাট দে ৱান্ট টু বি আৰু আস্ক ফ'ৰ অফ ইয়'ৰ ফ্ৰেণ্ডছ, তোমাৰ চাৰিজন বন্ধুক সোধা হোৱাট দে ৱান্ট টু বি, তেওঁলোকে কি হ'ব বিচাৰে। Now write the names of four friends in circle number 2. Etia, write the names of four friends. Sarijan bondhur naam likha in circle number 2. A circle number 2 tumalokor sarijan bondhur naam likhiba lage. Thik ase? First of all circle 1 ot tumi likhiba lage nijor naam tu ar dangor hoy tumi ki hobole bisora. Tar bisot koise je tumi tumar sarijan friendor logot kotha pati pele telake ki hobole bisare hetu tumi জানি ল'ব দিছে, সুধিব দিছে আগতে তোমাক। তাৰপিছত কি কৈছে, চাৰ্কেল নাম্বাৰ টুত তোমাৰ চাৰিজন ফ্ৰেণ্ডৰ নাম লিখিব দিছে, তাৰমানে এই চাৰি চাৰ্কেলটোত বাহিৰৰ ফালে চাৰিটা তোমাৰ চাৰিজন বন্ধুৰ নাম হ'ব। না ৰাইট হোৱাট দে ৱান্ট টু বি ৱেন দে গ্ৰ' আপ ইন চাৰ্কেল নাম্বাৰ থ্ৰী। ৰাইট লিখা হোৱাট দে ৱান্ট টু বি, তেওঁলোকে কি হ'বলৈ বিচাৰে ৱেন দে গ্ৰ' আপ, যেতিয়া তেওঁলোকে ডাঙৰ হ'ব, ইন চাৰ্কেল নাম্বাৰ থ্ৰী। চাৰ্কেল নাম্বাৰ থ্ৰী লিখিব লাগে, তাৰমানে ইয়াতে তুমি তোমাৰ চাৰিজন ফ্ৰেণ্ডৰ নাম লিখিলা আৰু এই চাৰ্কেল নাম্বাৰ থ্ৰীত তোমাৰ চাৰিজন ফ্ৰেণ্ডে কি ডাঙৰ হৈ কি হ'বলৈ বিচাৰে সেইটো লিখিব লাগিব, প্ৰফেশ্যনকেইটা লিখিব লাগিব। এইটো তোমালোকে সম্পূৰ্ণ নিজে কৰিব লাগিব। এক্টিভিটি 18, হেণ্ড ৰাইটিং, হাতৰ আখৰ লিখিবলৈ লাগিব। আই লাভ এণ্ড ৰেচপেক্ট মাই টিচাৰ্ছ, মই লাভ মানে ভাল পোৱা এণ্ড ৰেচপেক্ট মানে সন্মান কৰা মাই টিচাৰ্ছ, মোৰ টিচাৰসকলক, মই মোৰ টিচাৰসকলক ভাল পাওঁ আৰু সন্মান কৰোঁ। তো যি হওক বাৰু, এইটো এটা চেণ্টেঞ্চ দিছে, চেণ্টেঞ্চবিলাক তোমালোকে ইতিমধ্যে গমেই পাইছা কেনেকৈ হেণ্ড ৰাইটিং লিখিব লাগে, এটাৰ তলত এটাকৈ লিখি যাবা। আৰু ইয়াতে আস্তনাই আছে, ইয়াতে যেনেকৈ দাগবিলাকত একদম লগাই লগাই লিখিছে, ঠিক তেনেকৈ ইয়াৰ পৰা চাই চাই পেলাই তোমালোকে দাগে দাগে লিখি যাবা আৰু শেষত ফুলষ্টপ দিবলৈ নাপাহৰিবা। ষ্টুডেণ্টছ, হোপ ইউ আণ্ডাৰষ্টেণ্ড দ্য এক্টিভিটিজ ৱেল, থেংক ইউ।